মই দেওপাহাড়ে কৈছো। শীতৰ কুঁৱলি সৰিছে, মই অপেক্ষাৰত। হে খুৰীত, আপুনি আহিব, আহিব। নিয়ৰৰ ফুল ছিঙি ছিঙি মায়া সাগৰৰ ঢৌত উটি ভাহি, মধুৰ দিনৰ দিনলিপি সোঁৱৰি শয্যা সাই মই ৰুগ্ন দেওপাহাৰ। মোৰ গধুৰ হুমুনিয়াহেৰে সিক্ত শিলাময় বুকুত আজি মৃতপ্ৰায় ৰাঙলী পুষ্পবন। আপুনি দেখিছেনে, দেখিছেনে বিনীত শীতনত মোৰ শোকাচন্ন উন্নাদ মেঘৰ অশ্ৰুকণা। শুনিছেনে, শুনিছেনে প্ৰেয়সী তাপসী অপ্সৰাৰ অপাপ হৃদয়ৰ কৰুণ গীতিমালা। ফুল আৰু পক্ষীৰ শীতল নিথৰ দেহ ঢাকি মোৰ বুকুৰ পাথৰেৰে আজি কোনে গঢ়িব খোজে, কোনে গঢ়িব খোজে বিবাদগ্ৰস্ত পাহাৰ চিকুণ মজিয়া। মই দেওপাহাৰ, মোৰ সুৰম্য অৰণ্যৰ গুহাৰ স্তব্ধতাত সহস্ৰ জীৱনীকাৰৰ কংকালৰ দেও লগা পদধ্বনি, জীৱন্ত অপ্সৰাৰ তেজৰ চিটিকণিত কগবকাই উদিত সুৰুজ। বক্ষৰ প্ৰাচীৰ লেখাত আজিও সাৰে আছে, আজিও সাৰে আছে কিংবদন্তী আৰু ইতিহাস। সাৱধান, সাৱধান ৰাজতিলকধাৰীয়ে নক্ষত্ৰ পুৰুষ, কংক্ৰীতৰ বৃত্তত যি যাত্ৰাৰ শুভাৰম্ভ, উত্তৰ কাললৈ বাট কেনি। সূৰ্যাস্তৰ ধূলিয়ৰি চাই আঁকি যাব অপ্ৰাপ্তিৰ কাঙাল পৰিক্ৰমা, নিয়তিৰ বিঘ্নিত বাটত। আজিও, আজিও সুশীতল গীতেতি হৈ গুণগুণাই থকা মই দেওপাহাৰ। মোৰ ক্ষত বিক্ষত কলিজাত কোনে হুৰাই দিয়ে, কোনে হুৰাই দিয়ে তীক্ষ্ণধাৰ দুখ ভগ্নস্তূপৰ চাই। মই অপেক্ষাৰত, হে খুৰীদ, অৰ্গল খুলি দিয়ক, বাঢ়ি আহক, বাঢ়ি আহক ৰৰ সোণোৱালী চোতাল। মোৰ আন্ধাৰ বক্ষত ঘৰ হেৰুৱাই কান্দে হিৰণময়ী পদ্মপুষ্পক, হিৰণময়ী পদ্মপুষ্পক।